Apurva Janu Vishay Mithya. Ki Janu? Sab Vishay Mithya. Silai Niki. Silai, Itelge, Poraman. Silai Kotal. Ne, Mor Guwahati Ambarit Gor, Potahil Ambarit. Tate, Janma Aru. Baki Logor Bilake, Asolote Bhal Report Eta Dibo Paribo, Mor Kenu Gaya. Bhalai Moi Bidat. Khali Kaziya Asaziya Alop. মানে মাহতে এই বিলাকৰ পৰা আতৰাবৰ কাৰণে মিউজিকত দিছিল আৰু ঠাণ্ডা হ'ক মানে টেলেন্ট দেখিবলে দিয়া নাছিল সাগে সেই হিচাপে মারপিট কৰিলে তো হৰু পৰা যদি ইমানে বেছি কথা নকও হাত ভৰিয়ে চলে সিলাইটো থাকিব লাগিছিল তোমাৰ সিলাই মানে আছে এই বিলাক দেখিলে ইউজি টাইম কি ৰ মারপিট কৰকে দনা মৰ দুটো পৰি নে পৰি পৰি পৰা বহুত কেছ আছে মোৰ কুকুৰেও দুবাৰ তিনিবাৰ কামুৰিছে এই বিলাক আছে মানে আজি জান বেচাটো অলপ বেলেগ হৈছে কোট কুকুৰে কামুৰিছে কাৰ কেটা সিলাই পৰিছে এইবিলাক আছে কুকুৰে দিছে মুকুলিছে পগলা কুকুৰে দিছে পগলা কুকুৰে দিছে পগলা কুকুৰে এনেকা মোৰ মানে কামুৰাৰ পিছত ঘৰত কোৱা নাই আৰু পিছদিনা জ্বৰ উঠোতে গম পাইছে আৰু কুকুৰে কামুৰিছে কি বা হল কাষৰ মানুহে ক'লে ইয়াক কালি কামুৰিছে ন অ' হয় নেকি তাৰপিছতে আৰু বাকীখিনি মানে স্কুলত যেতিয়া আছিলে আপুনি আৰু যেতিয়া কলেজ পালেগৈ দেউতাৰ পকেটৰ পৰা পইচা পাতি চুৰ কৰা হৈছিল নে পকেটৰ পৰা পইচা আগতে স্লেম বুক থাকে যে লিখিব দিয়ে যে কি ভাল পাওঁ মোক তামুক কি সদায় মোক দিয়ে লিখি দেচোন মই লিখি দিওঁ এদিন তাই চিঠি চৰি চিঠি লিখোঁ এদিন তাক স্লেম বুকখন দি পঠিয়ালে স্লেম বুকখন দি পেলাই আমি দুটা একেলগে বহি আছোঁ তাই আহিলে লিখি দিয়া ন প্লিজ এতিয়া সিটো লিখিব নহয় তাৰ হেণ্ড ৰাইটিং নহয় তাই আগত যিমান চিঠি গৈছে চব মই লিখা চোৱাচোন এইচব খেলিলে টাইম ৱেষ্ট কৰা এতিয়া দি পেলাই তুমি তাৰপিছত জালিয়া বস্তু দেখালে মানে প্ৰথম ধৰা যিটো ছোৱালী দেখাটো সেইটো মানে প্ৰথম দেখা পাইছোঁ আৰু গতিকে সেইটো সেইকেইদিন এনেই গ'ল কেনেকুৱা বিচাৰ কৈছে কলেজত আহি প্ৰথম ছোৱালী ছোৱালী যেন দেখাই পাইছোঁ মানে সেনেকুৱা ফিল এটা আৰু বাকীতো চাবই নোৱাৰি ন একো এনেই আৰু দেউতাই হেডমাষ্টৰ স্কুলৰ তুমি কাক চাবা সেইটোতো মানে আৰু এনেই ভালকৈ পঢ়িয়ে থাকিব লাগিব গতিকে ভাবি আছিলে কলেজ পালেই হ'ল দেউতা ওলাম দেউতা নাই ভালকৈ চাওঁ এই আৰু ডিগ্ৰী পৰাতে আছে হ'ল আৰু